জাপানিজ এনকেফেলাইটিছত আক্রান্ত হৈ কপিল লস্কৰ নামৰ যুৱকজনৰ মৃত্যু হৈছে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে কপিল লস্কৰৰ এই মুহূৰ্তটো গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত জাপানিজ এনকেফেলাইটিছত আক্রান্ত বহু ৰোগী চিকিৎসাধীন হৈ আছে আৰু কামপুৰৰ পৰা আহিছে প্ৰথম খবৰ কামপুৰত জাপানিজ এনকেফেলাইটিছ এটা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইতিমধ্যে কেবাগৰাকী লোক আক্রান্ত হৈছে বুলি জানিব পৰা গৈছে আৰু প্ৰথমজন ৰোগীৰ মৃত্যু হৈছে কামপুৰত জাপানিজ এনকেফেলাইটিছত আক্রান্ত হৈ কপিল লস্কৰ নামৰ যুৱকজনৰ মৃত্যু হৈছে জিএমচিএইচত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে কপিল লস্কৰ নামৰ এই যুৱকজনৰ হৈছিলে যোৱা হওঁতে নগাঁও চিভিল নিলোঁ চিভিলৰ পৰা তাৰপৰা লিখি দিলে হঠাতে তেওঁক লৈ যোৱা অৱস্থাতে একেবাৰে অচেতন নহওঁত মই নগাঁও এখন ব্যক্তিগত নাৰ্ছিঙত সোমোৱাই দি দিলোঁ আনদিনৰ পিছত গৈ পেলাই তেওঁক আকৌ জি এম চিলৈ নগাঁও গুৱাহাটী জি এম চিত লৈ গ'লোঁ জি এম চিতে সেই ডক্টৰে কৈছে যে তেওঁ একেবাৰে এনকেফেলাইটিছ হোৱা বুলি তেখেতে ট্ৰিটমেণ্ট কৰি কৰা কথা মোক কালি এই গুৱাহাটী জি এম চিত তেখেতে মুখে কয় মোক কেতিয়া ঢুকালে কালি 10:50 কিমান দিনৰ পৰা তাত আছিলে আপোনালোক প্ৰথম নগাঁৱৰ পৰা যে চিমছত থলোঁ আনদিন ছদিন আৰু তাৰপিছত নি পেলাই ইফালে ৰহাটো জাপানিজ এনকেফেলাইটিছৰ সংসাৰী ৰূপ মৃত্যুৰ সংখ্যা এটা তিনিজনলৈ বৃদ্ধি পাইছে পুৱতি নিশা মৃত্যু হয় গম্ভীৰ ডেকা নামৰ এগৰাকী ব্যক্তিৰ ৰহাৰ সৰাগাঁৱৰ নিবাসী আছিল গম্ভীৰ ডেকা বিগত এসপ্তাহ ধৰি গম্ভীৰ ডেকাও গুৱাহাটী মেডিকেল কলেজ হাস্পাতালতে চিকিৎসাধীন হৈ আছিল ইয়াৰ পূৰ্বে সেই একেটা স্থানত ৰহাৰ লক্ষীকান্ত দাস আৰু চন্দ্ৰকান্ত নাথৰো মৃত্যু ঘটিছে জাপানিজ এনকেফেলাইটিছতে জাপানিজ এনকেফেলাইটিছত আক্রান্ত হৈ কপিল লস্কৰ নামৰ যুৱকজনৰ মৃত্যু হৈছে গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে কপিল লস্কৰৰ এই মুহূৰ্তটো গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত জাপানিজ এনকেফেলাইটিছত আক্রান্ত বহু ৰোগী চিকিৎসাধীন হৈ আছে আৰু কামপুৰৰ পৰা আহিছে প্ৰথম খবৰ কামপুৰত জাপানিজ এনকেফেলাইটিছ এটা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ইতিমধ্যে কেইবাগৰাকীও লোক আক্রান্ত হৈছে বুলি জানিব পৰা গৈছে আৰু প্ৰথমজন ৰোগীৰ মৃত্যু হৈছে কামপুৰত জাপানিজ এনকেফেলাইটিছত আক্রান্ত হৈ কপিল লস্কৰ নামৰ যুৱকজনৰ মৃত্যু হৈছে জি এম চি এইচত চিকিৎসাধীন অৱস্থাতেই মৃত্যু হৈছে কপিল লস্কৰ নামৰ এই যুৱকজনৰ হৈছিলে যোৱা হওঁতে নগাঁও চিভিল নিলোঁ চিভিলৰ পৰা তাৰপৰা লিখি দিলে হঠাতে তেওঁক লৈ যোৱা অৱস্থাতে একেবাৰে অচেতন নহওঁত মই নগাঁও এখন ব্যক্তিগত নাৰ্ছিঙত সোমোৱাই দি দিলোঁ আনদিনৰ পিছত গৈ পেলাই তেওঁক আকৌ জি এম চিলৈ নগাঁও গুৱাহাটী জি এম চিত লৈ গ'লোঁ জি এম চিতে সেই ডক্টৰে কৈছে যে তেওঁ একেবাৰে এনকেফেলাইটিছ হোৱা বুলি তেখেতে ট্ৰিটমেণ্ট কৰি কৰা কথা মোক কালি এই গুৱাহাটী জি এম চিত তেখেতে মুখে কয় মোক কেতিয়া ঢুকালে কালি 10:50 কিমান দিনৰ পৰা তাত আছিলে আপোনালোক প্ৰথম নগাঁৱৰ পৰা যে চিমছত থলোঁ আনদিন ছদিন আৰু তাৰপিছত নি পেলাই ইফালে ৰহাটো জাপানিজ এনকেফেলাইটিছৰ সংসাৰী ৰূপ মৃত্যুৰ সংখ্যা এটা তিনিজনলৈ বৃদ্ধি পাইছে পুৱতি নিশা মৃত্যু হয় গম্ভীৰ ডেকা নামৰ এগৰাকী ব্যক্তিৰ ৰহাৰ সৰাগাঁৱৰ নিবাসী আছিল গম্ভীৰ ডেকা বিগত এসপ্তাহ ধৰি গম্ভীৰ ডেকাও গুৱাহাটী মেডিকেল কলেজ হাস্পাতালতে চিকিৎসাধীন হৈ আছিল ইয়াৰ পূৰ্বে সেই একেটা স্থানত ৰহাৰ লক্ষীকান্ত দাস আৰু চন্দ্ৰকান্ত নাথৰো মৃত্যু ঘটিছে জাপানিজ এনকেফেলাইটিছতে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।